हेलो एवरीवन स्वागत जानसू सकुके मोर यूट्यूब चेनेल पुनर्बार अन्य भिडिओ आपनर आगे लैसो और आज भिडिओ मोर भगर इयरिंग भिडिओ भाविल मोर इयरिंग देखा मोरू के इयरिंग आसे हेवी हेवी ना बहुत सीम्पल है तथा तो मैं अपना देखा भाई चाह लो भगर इयरिंग मोर ऊर एक मैं भल इयरिंग ना दें अपने मोटक बहुत भल भल पे आसे मोटक भल भले आस मोर ऊर बहुत सीम्पल है तथा तो मैं भाविल मोर इयरिंग आपको देखा अपना बहुत सके धुनिया धुनिया आस मैं मोर तो देखा लाजे देखी से तथा तो आपन आगे लैस मोर इयरिंग छाली मानु इयरिंग क्या तो पगल और पिंधिले निपिधिले कबाला गले देखा पाले तो एजोर नए एजो किमी और मैं तैनवा कि मैं निपिधे प्रायभग आज मैं पिंधा ना मैं भल ना इन पिंधि कि मोर देखी पानी भल लगे मैं किनी थोड़ा तेज हमको इतना इयरिंग चाह लूट भरा इयरिंग एट आसे और इतना अलग मैं प्रथम इतना थका देखा लं बहुत सीम्पल है लगे धरी से आम रास्ते गाड़ी गई थी गई ना गाड़ी गई आसे और प्रथम मैं निजे बनवा कईजोर देखा लं कई मैं कि दोजो बन जोर गामोसा दी बनवा गामोसा तो कटि बन आगदख मैंने कि है गामोसा मैं कि हल मैं आम घर कल अलग छुट्टी आसे मैं भाविल मैं अलग कटि पे फुलिके बन लम भल गामोसा तो मैं माये नष्ट निदे और यजोर आपे देखी मैं मेकअप भिडिओ दिल एडाल चेनो बन डिंग पिंधा फुलिखिन उलिये लम और एजोर मैं पिंधि पिंधि देखाम प्रथम आपको देखा लैसो सिंपल है मैं कैसे बहुत सिंपल है पोहर तो पड़ी आने अलग देखा सके तार पिछते एजो गोल्डेन कलर टिट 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 पूरा बजा से गमहर तार पिछते एजोर येलो है येलो कलर तार पिछते एजोर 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 मैं किनोते दी दूटा मैंने कि हल आसलते तेनेकुआ है जो नजानो कि दूटा कलर आसे इफेलो बेलेग और इफेलो बेलेग नजानो क्यों एनेकुआ बहुत सिंपल है आरो और एजो व्हाइट कलर ये हो गल खाली हो गल तार पिछते देखा हाँ इतना बेसिख ना अलग आसे अलग मानी कि अलग और एजोर इयरिंग सबर ऊसते थके ना जान डर है लगे धरीसे इतना यजो मोर बहुत भल लगे
মুখখনে ঢাক খাই গৈছে মোৰ। এইযোৰ চাগে দেখিছেই চেলেঞ্জ ভিডিঅ' এটাত, মই জিকিছিলোঁ আৰু এইযোৰ পালোঁ। ভালকৈ দেখাই দিছোঁ, ৰ'ব মই পিন্ধি দেখাম। এইযোৰ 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 বহুত চিম্পুল হয়, এইযোৰ মোৰ বহুত ভাল লাগে, পৰি গৈছে। তাৰপিছতে এইযোৰ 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 মই একেবাৰে পিন্ধা নাই, আছে কেইবাযোৰ তেনেকুৱা ফুলি মই নিপিন্ধা। তাৰপিছতে এইযোৰ লাষ্ট, এইযোৰ মই একেবাৰে পিন্ধা নাই। ৰ'ব দেই, গাড়ী এখন আহিছে, মানে কৈছোঁ নহয়, গাড়ী মানে কি জানি ট্ৰেক্টৰ কৈছিলে, সেইকাৰণে মই মানে ভিডিঅ'টো অফে কৰি দিব লগা হ'ল। এই ট্ৰেক্টৰৰ মাতবিলাক মোৰ শুনিবলৈ মন নাযায়। মই যিযোৰ দেখাইছিলোঁ ফুলিযোৰ, ইয়াৰ লগৰ এডাল মই গল্প এটা বনাইছিলোঁ, দেখাই দিছোঁ আপোনালোকক। এডাল হয়, আকৌ এখন ট্ৰেক্টৰ আহিছে, ৰ'ব দেই, ট্ৰেক্টৰখন গৈছে, গৈ হৈছে আৰু মানে। এইবাৰ আকৌ টেম্পু আহিছে, মই হুক এটা লগাই দিছোঁ। ৰখাব পৰা নাই, ইয়াৰিংযোৰ পিন্ধি ৰাখিছোঁ। চাদৰ মেখেলাৰ লগত পিন্ধিলে আচলতে ভাল লাগিব। খুলি দিলোঁ, এতিয়া আৰু কিনো পিন্ধি দেখাম। এইযোৰকে মই পিন্ধি দেখাইছোঁ, এইযোৰ মই ইমান নিপিন্ধোঁ। য়েল্ল' কালাৰৰ কাৰণে ধৰিব পৰা নাই, এপাত এপাত পিন্ধি দেখাইছোঁ। তাৰপিছতে এইযোৰ পিন্ধি দেখাম, এইযোৰ এপাত পিন্ধি চাওঁ। আপোনালোকৰ চাগে মোতকৈ বহুত ধুনীয়া ধুনীয়া আছে, মোৰ যে একদম নাই ধুনীয়া ধুনীয়া। এইযোৰ ধৰিব পৰা নাই হোৱাইট কালাৰৰ কাৰণে, এই কিলিপকেইপাত যে মাৰি আছোঁ দেখিছে, বহুত ধুনীয়া হয়, আজি মাৰিছোঁ।
এনেকে লৈ থাকিলে বহুত ভাল পাওঁ। এপাতে এপাত পিন্ধি দেখাইছোঁ। তাৰপিছতে এইপাত এপাত পিন্ধি দেখাইছোঁ। আজি মোৰ কাণখন বিষাব আৰু খুব। ধৰিব পৰা নাই চাগে আপোনালোকে, পোহৰটো পৰি আছে। এইযোৰ মই একেবাৰেই পিন্ধা নাই। আৰু এইবিলাক সৰু সুৰা আছে আৰু প্লাষ্টিক ফুলি, সেইবিলাক কিনো দেখাওঁ, সেইবিলাকতো দেখাই একো লাভ নাই। সেইবিলাকতো চবৰে ওচৰতেই থাকে, মানে সেইবিলাকতো মানে ওচৰে পাঁজৰে পিন্ধি যোৱা হয় সেইবিলাক, সেইকাৰণে নেদেখাওঁ আৰু। মই মানে কাণৰ বাটকেইটা বেছি ডাঙৰ ডাঙৰ নহয়, মই বেছিকৈ ফুলি নিপিন্ধোঁ যে, সেইকাৰণে আচলতে এইবিলাক শাৰী হওক আৰু চাদৰ মেখেলা হওক পিন্ধিবলৈ মানে তেতিয়া পিন্ধিলে ভাল ভাল লাগে, এনেদিয়া মানে টি চাৰ্টৰ লগত পিন্ধিলে ভাল নেদেখি। মানে মই যিজানে ভিডিঅ' বনাওঁ ন, সেইদিনাখনি ৰাস্তাটোত গাড়ী বেছিকৈ মানে আহে যেন পাইছোঁ আৰু, আহিবই আৰু ন, মোৰ ৰাস্তাটো নহয়। এইযোৰ পিন্ধি নেদেখাওঁ, বহুত ডাঙৰ হয় মাইডাল। এইযোৰকে দেখাইছোঁ পিন্ধি, এইযোৰ চাদৰ মেখেলা শাৰী হওক তেতিয়া পিন্ধিলে ভাল লাগিব। ভিডিঅ'টো মই ৰখাই ৰখাই কৰিব লগা হৈছে, ইমানেই মানে ৰাস্তাটোত গাড়ী গৈছে নহয় বহুত দিগদাৰ হৈছে। ইয়াত থকা মোৰ গুটিবিলাক ফুলিয়ে ভাল লাগে আচলতে, ফুলি প্ৰায়ভাগ মই কিনাই নহয়, গিফ্টহে পোৱা হয়। গিফ্ট পাইছিলোঁ, এযোৰ গিফ্ট দিছিলে মোক, তাৰপিছতে এইযোৰো পাইছিলোঁ গিফ্ট, আৰু এইযোৰো পাইছিলোঁ। এইযোৰ মই নিজে কিনা, আৰু এইযোৰ মই নিজে কিনা আছে অলপ, মই নিজে কিনাও। আৰু কেইযোৰমানহে গিফ্ট পাইছিলোঁ বাৰু, বেছি নহয় তথাপিতো কৈ দিছোঁ আৰু। ঠিক আছে, আৰু পিন্ধি নেদেখা আৰু, নহ'বা মোৰ একদম মানে বহুত বিষাব কাণকেইখন, অলপ দেখালোঁ আৰু পিন্ধি বেয়া নাপাব। ইমান ভাল ফুলি মোৰ ওচৰত নাই, তথাপিতো আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, কেনেকুৱা পালে নাজানো ভিডিঅ'টো। গাড়ীবোৰাক গৈ থাকে ৰাস্তাত বহুত চাগে অশান্তি পায় আপোনালোকেও, ইফালে কুকুৰাইও ডাক দি থাকে, ইফালে গাড়ী গৈ থাকে, মোৰ মানে ভিডিঅ' বনাবলৈ মানে বহুত অশান্তি হয় আৰু বহুত অশান্তিকৈ মই ভিডিঅ'বিলাক কৰোঁ। ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ আৰু, কাৰণ মোৰ ওচৰত আৰু ইয়েৰিং নাই, অলপ সৰু সৰু আছে সেইখিনি নেদেখাওঁ, সেইখিনি চবৰে থাকে কাৰণ ওচৰে পাঁজৰে সেইখিনিয়ে পিন্ধা যায়, বহুত মানে চিম্পুল চিম্পুল হয় সেইখিনি, যিহেতু সৰু হয় সেইকাৰণে নেদেখাওঁ আৰু,
এইখিনি সব চোৱাৰ পিছতে থাকে। আৰু মোৰ ফুলিখিনি বহুত চিম্পল হয়, মই নিজে কৈছোঁ বহুত চিম্পল হয়, কাৰণ আজিকালি সবৰে ওচৰতে বহুত ডাঙৰ ডাঙৰ ধুনীয়া ধুনীয়া থাকে। আৰু মোৰ ওচৰত এইখিনিয়ে আছিলে, আৰু গিফ্ট পোৱাও হয়, নিজে কিনাও হয়। গিফ্ট পোৱাখিনিতো ক'বই নালাগে, এইটো বহুত ধুনীয়া লাগে মোৰ এইখিনি, কাৰণ ইমান মৰমত দিছে ন, সেইকাৰণে মোৰ বহুত ভাল লাগে। আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লেতো লাইক এটা কৰিবই, নকৰাকৈ নাথাকিব, কাৰণ এই ৰশ্মিজনীক আগুৱাই যোৱাত সহায় কৰক আৰু, কাৰণ বহুত পিছ পৰি আছোঁ, সেইকাৰণে কৈছোঁ আগুৱাই যোৱাত সহায় কৰক আপোনালোকে। ঠিক আছে, তেন্তে পুনৰ নতুন ভিডিঅ'ত লগ পাম, তেন্তে বাই বাই এতিয়া।